guys, welcome back to another vlog. Aji ami goi asu holo puri bole whole family dekhai thakim kole koi so logote thakok video to hekhol ke sai thakok hoy gal no mama sasna bini thago khan kam to lob check korai loisu kon man dur lake jam night stay korake mama me kole hoise amar lage mama me kole loisu surprise यहाँ पे जेसीबी से माटी डंप कर दिया है। एक बार तो बीच में बहुत सारा ऐसा हुआ था ना, जेसीबी बहुत फेमस हो गया था ना, सनी लियोनी ने कुछ फोटो दिया था शायद ना, वाला ये यूट्यूबर ने बनाया ही नहीं तब। আমি কাকোপথা পালোহি, বেলি ডুবিব হৈছে আৰু ধুনীয়া লাগিছে। এইটো আমাৰ কেম্প, দিনতহে গম পাম, খুব ধুনীয়া নিচিনা লাগিছে। এনেকুৱা ঘৰত আজিয়ে থাকিম দেই, তম্বু চেণ্ডেল খুলি লোৱা, তম্বু ঘৰ এনে ৰিলে দিলব নিব এতিয়া। ৱাহ, আমি পালোহি আজি ৰাতি, বেছিকে নেদেখাও, কাইলে দেখাম, কিন্তু খুব ভাল লাগিছে। আপোনাৰ তম্বুৰ হয় ঘৰটো, এহেঁতি খাইছে চুপ, আহি আমি চুপ খাইছো, ভেজ মাংস। আমাৰ পাতিকিটাটোতো দিয়া, দি দে ভেজ মাংস, জলদি আ যাও। হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং ফ্ৰম অৰুণাচল নামচাই, আৰু আমি আছোঁ চামখি ৰিজৰ্টত। খুব ভাল লাগিলে চাকি থাকি পিনি, এৰাতি থাকিলোঁ, চব কেনেকুৱা হয় দিনত। এতিয়া ভিউটো দেখাই দিছোঁ একদম বাহিৰৰ পৰা, এইফালে ইহঁতি ড্ৰোন ওলোৱাই আছে, আৰু এইফালে চব এইকেইটা। আমি আছোঁ এইটো কটেজত, এনেকুৱা এইটো অকণমান, এইটো মাৰ লগত। গুড মৰ্ণিং বেবি, এইটো হৈছে টেনটো, এইটো হৈছে আমাৰ ফাৰ্ষ্ট বেডৰুম, এইটোত আমি শুলোঁ আজি। নেক্সট আৰু এটা আছে, এইটো হ'ল ছেকেণ্ড বেডৰুম, এইটোত ভণ্টি আৰু মাইনাহঁত শুলে, ইমানেই। আৰু এতিয়া দেখাই দিছোঁ বাথৰুমটো কোনফালে আছে, এনেকৈ ছাইডেৰে যাব লাগিব, ছাইডেৰে গৈ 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 গৈ। এইটো হৈছে টয়লেট, পুৰা চফা হয়, ডাঙৰ হয়, বহুত স্পেচিয়াছ। তো এতিয়া অকণমান আমি কিবা কিবি ভিডিঅ' বনাম, ইহঁতৰ মহাকেইফালে ড্ৰোন শ্বট লৈ আছে,
হাতে খুব ফুটি পাইছে দৰি আছে হে আগলে ব্রিজৰ মাজত পানীৰ মাজত খাব পাৰে এখন ড্ৰোন উৰি আছে আমাৰ ঠিক আছে ময়ো কেতামান ৰিল বনাই লওঁ এই জায়গাখিনিতে বহুত ৰিল বনোৱা হল ইয়াতে হৰুকে ব্রিজ কেখনমান আছে ব্রিজ নহয় আৰু সাং নিচিনা ইয়াতে মই বহুত কেটা ৰিল বনাই ল'লোঁ আৰু এতিয়া আমাৰ ব্ৰেকফাষ্ট ৰেডি হ'ব আৰু উইদিন হাফ এন আৱাৰ দিব আৰু ব্ৰেকফাষ্ট আমি সেই নদীৰ মাজত চেয়াৰত কৰিম বুলি ভাবিছোঁ বহুত কেইটা ৰিল বনোৱা হ'ল মনটো ভাল লাগি গৈছেগৈ য়োগাও কৰা হৈ গ'ল ৰিল বনাওঁতে বনাওঁতে তো এতিয়া আমি অলপ ৰেডি হৈ লওঁ তাৰপিছত ব্ৰেকফাষ্ট কৰিব যাম আৰু তাৰপাছত আমি ওলাই যাম পৰশুৰাম কুণ্ডৰ ফালে তো ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু আপোনালোক কিন্তু চামখেৰ আহিব পাৰে দেই বহুত ধুনীয়া আমিতো অকল কটেজকেইটাতে আছোঁ এতিয়া এইটো ছাইডে সিটো ছাইড যোৱাই নাই যাম এক্সপ্ল'ৰ কৰিম কিন্তু ভাল লাগিছে আহি থাকিও ভাল লাগিলে খুব চফা চফা ফিল এটা হৈছে আমি কটেজ নাম্বাৰ 2ত আছিলোঁ এইটো কটেজ 10th হয় কিন্তু খুব চফা ফিল এটা আহিলে অকণমানো লেতেৰা লেতেৰা নালাগিলে আৰু ধুনীয়াকৈ ৰাতি টোপনি যাব পাৰিলোঁ ঠিক আছে তেন্তে এতিয়া আমি অলপ ৰেডি হৈ লওঁ এতিয়া আমাৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল খাবলৈ যাওঁ গ'লে তাতে অকণমান পানীত পূৰা ভিজিব পাৰিম কাৰণ পানীৰ মাজতে আপোনাৰ ডাইন কৰিব পাৰিম আমি তাতে খাম গৈ আছোঁ মা মই আহক ভণ্টিয়ে মাইনালৈ গাখীৰ বনাই আছে মোৰ গাড়ীৰ চাবিটো আপোনাৰ তাতে থৈ দিয়ক ভণ্টিয়ে অকণমানটোলৈ গাখীৰ বনাই আছে আহিব আমি হাফ পেণ্ট পিন্ধি লৈছোঁ পানীত ভিজিবলৈ অকণমানকৈ পাৰ্ক এখনো আছে ইহঁতি গ'লেই শ্লাইডাৰ লগতে আহি আছে বৰ ভাল চা আমাক ইমান ধুনীয়াকে খাবলৈ দিছে ইয়াত আমা অকণমানি কালি ভাত মুখত দিয়া হ'ল এতিয়া সি ৰুটি খাবলৈ লৈছে ইয়াত দেখিছেনে টানি আছে না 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 ইমান ধুনীয়া নহয় প্লেচটো আমি এনেকৈ খাই দিয়া দুখনটো খাব লাগিব এতিয়া লাল চাহ খাইছোঁ পুৰি চব্জি ৰাতিপুৱা মানে ব্ৰেকফাষ্টটো আপোনাক কমপ্লিমেণ্টেৰী দিছে আৰু 3000 লৈছে পাৰ কটেজ কটেজ মানে টেণ্টৰে হয় ডাঙৰ দুটা ৰুম নিচিনা হৈছে দুখন কিং চাইজে হ'ব ন বেড আছে পাৰ নাইট 3000 ন প্ৰকাশ 3000 দিয়াহে তো আহিব পাৰে আপোনালোকে 3000 আমি গোটেইকেইটা মানুহ আছোঁ ভালেই লাগিছে ব্ৰেকফাষ্টটো ফ্ৰীয়ে বহুত এতিয়া অকণমান আমি ওলাই যাম পানীখিনি নামিম নিচিনা লাগি আছে খুব চফা পানী সেয়া চাওক কিমান চফা তলত শিল বালি ফিল্টাৰ হৈ হৈ গৈছে পানীখিনি আৰু সিটো ছাইডেও আছে ৰাউণ্ডকে আছে ন সিফালেও আছে সিফালে আপোনাৰ চেয়াৰ দিয়া আছে নদীৰ মাজতে ভৰিটো পানী তিয়াই তিয়াই খাব পৰা আমি এতিয়া এখন চাঙত খাই আছোঁ এখন চাং চাঙৰ ওপৰত খাই আছোঁ সিফালে কিন্তু ডাইৰেক্ট টেবুল চকীবিলাক পূৰা নদীৰ মাজতে দিয়া আছে সেইফালেও আমি যাম আপোনালোকক দেখাম আৰু আহি ভাল লাগিছে কিন্তু দেই এতিয়া জলদি জলদি খালী খাই মেলি পৰশুৰাম কুণ্ড যাব লাগিব গল্ডেন পেগুডা সোমাব লাগিব ঘৰলৈ উভতি যাব লাগিব বহুত কাম আছে আজি চাই থাকক ভিডিঅ'টো
পাহৰা নাই আজি হাতুৰি খালো अभी मैं जंप करने जा रहा हूँ यहाँ से विथ गोप्रो ওপৰলে মোক কৈ দিব পাৰি ন ঠাণ্ডা লাগিছে ইনো আহা ধৰা আ যা সব লোক আ যা অৰ জানা হে ধৰা ওহা পে নহি তেৰ পায়েগে আজা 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 পুরা কপি গৈছো ঠান্ডা বলা বহুত সাঁতুৰিলো সাঁতুৰিলো পাহাৰ নাই আজি গোপ্ৰ পুৰা কামত আহিছে আৰু মাইনাটো ইয়াতে আছে মাৰ লগত পুৰা তিতি গ'লো অ মা বলক তো এতিয়া বাই বাই হৈ গ'ল চামখেৰ আমি ওলালোঁ আৰু চাৰে দহটাই বাজিলে দেৰি হৈছে নটাতে ওলাই যাম বুলি ভাবিছিলোঁ গাড়ীত বস্তু চস্তু ভৰাই লৈছোঁ অ ইনৈছো ক'ত গ'লা ইনৈছো অ ইনৈছো ক'ত গৈছাগে হা খুব ধুনীয়া হয় আহিব পাৰা কিন্তু থকাকৈ আহিলোঁ কাৰণে বেছি ভাল লাগিলে থকাকৈ আহিব লাগে এইকেইটা দেখিছা নহয় টেণ্টকেইটা কি ধুনীয়া ঠিক আছে আমি এতিয়া গৈ থাকোঁ তেন্তে